Hello everyone, this is me Meenakshi. So today's topic is about the Three Farm Bill. On 27th of September, our President Ramnath Kovind has given his assent on the Three Farm Bill. So etia hekhon bill hoi thoka nai, etia act hoise, gotike moi ei tinikhon actor kotha moi discuss korim aje video tu. So prothomote ami olop background tu saung. আগতে 1947ত যেতিয়া ইণ্ডিয়া ইণ্ডিপেণ্ডেন্স হ'ল তাৰ পিছত তাত যিবোৰ ফাৰ্মাৰ্ছ তেওঁলোকৰ যিখিনি এগ্ৰিকালচাৰেল প্ৰডিউচ সেইখিনি তেওঁলোকে ডাইৰেক্টলি কাষ্টমাৰক বিক্ৰী কৰিছিলে কিন্তু তেতিয়া কিছুমান ছিষ্টেম আছিলে যেনেকৈ জমিনদাৰী ছিষ্টেম চ' যেতিয়া খেতিয়কসকলে খেতি কৰিব লাগে তেওঁলোকৰ যেতিয়া পইচাৰ প্ৰয়োজন হৈছিলে তেতিয়া তেওঁলোকে মানি লেণ্ডাৰ্ছৰ পৰা পইচা ধাৰে লৈছিলে মানে লোন লৈছিলে আৰু যেতিয়া তেওঁলোকে সেই লোনবোৰ ৰিপে' কৰিব নোৱাৰে তেতিয়া মানি লেণ্ডাৰ্ছে খুব কম দামত তেওঁলোকৰ প্ৰডিউচবোৰ লৈ গৈছিলে চ' এনেকৈ কি হয় এই চাইকেলটো চলি আছিলে আৰু ফাৰ্মাৰ্ছসকল এক্সপ্লয়ড হৈ আছিলে চ' এই ফাৰ্মাৰ্ছসকলক এক্সপ্লয়টেশ্যনৰ পৰা বচাবৰ কাৰণে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই এখন এক্ট এখন আনিলে সেইখন হৈছে এগ্ৰিকালচাৰেল প্ৰডিউচ মাৰ্কেটিং কমিটি এক্ট মানে APMC এক্ট আৰু এই APMCখন ষ্টেট গভৰ্ণমেণ্টে ৰেগুলেট কৰে চ' APMCত কিছুমান মণ্ডিজ আছিলে মানে স্পেচিফিক কিছুমান এৰিয়াত মণ্ডিজ আছে আৰু সেই এৰিয়াত যিসকল ফাৰ্মাৰ্ছ তেওঁলোকে আহি ডাইৰেক্টলি সেই মণ্ডিত তেওঁলোকৰ প্ৰডিউচখিনি বিক্ৰী কৰিব আৰু APMCৰ আণ্ডাৰত যদি বিক্ৰী কৰে তেতিয়া ফাৰ্মাৰ্ছসকলে তেওঁলোকে ডাইৰেক্টলি কাষ্টমাৰৰ লগত ডিল কৰিব নোৱাৰে তেওঁলোকে তাত যিবোৰ লাইচেঞ্চ যিবোৰ মিডলমেন আছে যিবোৰ আমি আৰ্থিয়াছ বুলি কওঁ সেই মিডলমেনক বিক্ৰী কৰে আৰু তেওঁলোকে গৈ পিনে ট্ৰেডাৰ্ছবোৰক হোলচেল ৰিটেইলাৰ্ছ আকৌ তেওঁলোকে ভেণ্ডাৰ্ছসকলক তেনেকৈ তেওঁলোকে এটা সেই ফুড এটা এই এটা ছাপ্লাইত এটা চেইন ছিষ্টেমত তেনেকৈ বিক্ৰী হয় কিন্তু ইয়াত বিক্ৰী হোৱাৰ কাৰণে দুটা ছিষ্টেম আছে প্ৰথমটো হৈছে MSP যিটো মেক্স মিনিমাম ছাপৰ্ট প্ৰাইচ আৰু ছেকেণ্ডটো হৈছে প্ৰাইচ ডিস্কভাৰী ছিষ্টেম মিনিমাম ছাপৰ্ট প্ৰাইচ মানে এইটো এটা এটা ষ্টাৰ্টিং লেভেল হয় মানে মিনিমাম এটা প্ৰাইচ এটা চৰকাৰে ডিক্লেয়াৰ কৰি দিয়ে 22টা ক্ৰপছত MSP আছে আৰু সেইটো হৈছে এটা ষ্টাৰ্টিং লেভেল তাৰ তলত অকশ্যন হ'ব নোৱাৰে ক্ৰপছবোৰৰ তাৰ ওপৰত হ'ব লাগিব আৰু যিটো প্ৰাইচ ডিস্কভাৰী ছিষ্টেম আৰু যিবোৰ ক্ৰপছ MSP নাই সেইবোৰত প্ৰাইচ ডিস্কভাৰী ছিষ্টেম হিচাপত হয় মানে সেই প্ৰডাক্টটোৰ বা সেই প্ৰডিউচটোৰ কিমান ডিমাণ্ড আছে মাৰ্কেটত কিমান ছাপ্লাই সেইটো হিচাপত তেওঁলোকৰ সেই পইচাটো তেনেকৈ ডিস্কভাৰ হয় তেনেকৈ বিক্ৰী হয় এতিয়া যিখন নতুন যি তিনিখন এক্ট আনিছে তাৰে যিখন প্ৰথম যিখন এক্ট হৈছে দ্য ফাৰ্মাৰ্ছ প্ৰডিউচ ট্ৰেড এণ্ড কমাৰ্চ প্ৰমোশ্যন এণ্ড ফেচিলিটেশ্যন এক্ট অফ 2020 এই যিখন এক্ট এইখনৰ মতে এটা নতুন চেঞ্জ আনিছে সেইটো হৈছে ফাৰ্মাৰ্ছসকলে এতিয়া ডাইৰেক্টলি গৈ পিনে কাষ্টমাৰক তেওঁলোকৰ যিখিনি প্ৰডিউচ বিক্ৰী কৰিব পাৰিব মানে তাত কোনো ধৰণৰ মিডলমেন নাথাকে চ' ইট এলাউজ দ্য বেৰিয়াৰ ফ্ৰী ইণ্ট্ৰা এণ্ড ইণ্টাৰষ্টেট ট্ৰেড অফ ফাৰ্ম প্ৰডিউচ আৰু এতিয়া কোনো ধৰণৰ টেক্স নালাগে আগতে APMCত এটা মাৰ্কেট ফিজ লৈছিলে টেক্স লাগিছিলে কিন্তু এতিয়া কোনো ধৰণৰ টেক্স নালাগে দিছ ল প্ৰহিবিটছ দ্য ষ্টেট গভৰ্ণমেণ্ট ফ্ৰম লিভাইভিং এনি মাৰ্কেট ফিজ বা টেক্স চ' এইটো এটা ক'ব গ'লে এইটো এটা ভাল এটা হেৰি কাৰণ ইয়াতে ফাৰ্মাৰ্ছসকলে কোনো ধৰণৰ টেক্স দিব নালাগে কোনো মিডলমেন নাথাকে তেওঁলোকে নিজে গৈ পিনে তেওঁলোকে যিখিনি কাষ্টমাৰ্ছ তেওঁলোকৰ লগত ডাইৰেক্টলি তেওঁলোকে ডিল কৰিব পাৰে কিন্তু যিবোৰ এগ্ৰিকালচাৰেল যিবোৰ ষ্টেটছ আছে যেনেকৈ পঞ্জাৱ হাৰিয়ানা ছত্তীশগড় মধ্যপ্ৰদেশ চ' এইবোৰ ষ্টেটত কিছুমান তেওঁলোকে কিছুমান কনচাৰ্ণ তেওঁলোকৰ যিখিনি কনচাৰ্ণ সেইটো হৈছে আগতে কি হৈছিলে ষ্টেট গভৰ্ণমেণ্টে APMCৰ পৰা টেক্স পাইছিলে মানে 0.5ৰ পৰা 8%লৈকে তেওঁলোকে এটা টেক্স পাইছিলে 3% টেক্স তেওঁলোকে 3% ফ্ৰম মাৰ্কেট ফিজ 3% ৰুৰেল ডেভেলপমেণ্ট চেষ্ট আৰু 2.5 আৰ্থিয়াছৰ পৰা তেওঁলোকে এটা টেক্স পায় টোটেল 8.5% টেক্স পাইছিলে আৰু এপ্ৰক্সিমেটলি কৰোৰছত মানে তেওঁলোকে সেই পইচাখিনি পাইছিলে ফ্ৰম APMC কিন্তু এতিয়া তেওঁলোকৰ কনচাৰ্ণটো হৈছে যদি সেই যদি ফাৰ্মাৰ্ছসকলে যদি 50% যদি ফাৰ্মাৰ্ছেও যদি সেই APMC এৰি পিনাই যদি তেওঁলোকে গৈ পিনাই সেই যিটো ফ্ৰী মাৰ্কেট যিটো এতিয়া কৰিছে সেই তাত যদি গৈ পিনাই তেওঁলোকে বিক্ৰী কৰে তেতিয়াহ'লে তেওঁলোকে সেই টেক্সটো নাপাব ষ্টেটে সেই পইচাটো কমি যাব তেওঁলোকে নাপাব আৰু চেণ্টাৰেও কোনো ধৰণৰ এচিয়ৰেঞ্চ দিয়া নাই যে এই যিবোৰ এগ্ৰিকালচাৰেল যিবোৰ ষ্টেটছ তেওঁলোকক ফাণ্ডিংটো যিটো তেওঁলোকক ফাণ্ডিংটো বেছিকৈ দিব নে নাই সেইটো কোনো ধৰণৰ এচিয়ৰেঞ্চ দিয়া নাই ইয়াত মই এটা এক্সাম্পল ল'ব বিচাৰিছোঁ
মানে যদি প্ৰত্যেকখন ষ্টেটে এটা এটা এমাউণ্ট অফ এটা পইচা এটা এটা এমাউণ্ট তেওঁলোকে চেণ্টাৰক দিয়ে ফৰ এক্সাম্পল যদি প্ৰত্যেকখন ষ্টেটে যদি 100 rupees যদি ষ্টেট চেণ্টাৰক দিছে তেনেহ'লে চেণ্টাৰে আকৌ সেই পইচাখিনিৰ পৰা তেওঁলোকে কি কৰে এটা ছাবচিডি দিয়ে মানে এটা ৰিটাৰ্ণ প্ৰাইচ দিয়ে সেই ছাবচিডিটো চব ষ্টেটক ইকুৱেলি নিদিয়ে যিবোৰ ষ্টেট অকণমান পুৱৰ হয় ইনফ্ৰাষ্ট্ৰাকচাৰ তেওঁলোকৰ পুৱৰ তেওঁলোকক অলপ বেছিকৈ দিয়ে আৰু যিসকল ৰিচ ষ্টেট তেওঁলোকক অলপ কমকৈ দিয়ে সো যিবোৰ আসাম বিহাৰ উত্তৰ প্ৰদেশ তেওঁলোকক এটা হায়েষ্ট ছাবচিডি দিয়া হয় সেই পইচাটোৰ পৰা আৰু সবতকৈ কম দিয়া হয় মহাৰাষ্ট্ৰ মহাৰাষ্ট্ৰই যদি 100 rupees দিয়ে তেওঁলোকক ৰিটাৰ্ণ প্ৰাইচ তেওঁলোকে 13 rupees পায় হাৰিয়ানাই 25 পায় গুজৰাটে 20 rupees পঞ্জাব 42 কৰ্ণাটকা 36 এণ্ড তামিলনাডু 29 এইটো 2017 ডাটা মতে ইমানখিনি তেওঁলোকে পাইছে সো কি হয় এতিয়া যদি ষ্টেটে যদি ষ্টেটে কম যিখিনি যিখিনি এগ্ৰিকালচাৰেল ষ্টেট আছে যেনেকৈ মহাৰাষ্ট্ৰ বা গুজৰাট পঞ্জাব ইহঁতে যদিও তেওঁলোকে কম পাই আছিলে মানে ছাবচিডি যদিও তেওঁলোকে কম পায় তেতিয়াও কোনো ধৰণৰ প্ৰব্লেম নাছিলে কাৰণ তেওঁলোকে এ পি এম চিৰ পৰা বহুত পৰিমাণৰ তেওঁলোকে এটা টেক্স পাইছিলে কিন্তু এতিয়া যদি এ পি এম চি এৰি পিনে মানুহবোৰে যদি ফাৰ্মাৰ্ছসকলে গৈ পিনে যদি তাত বিক্ৰী কৰে যিটো নতুন এটা ফ্ৰী যিটো ছিষ্টেম ফেচিলিটি দিয়া হৈছে ফ্ৰী মাৰ্কেট তাত যদি বিক্ৰী কৰে তেতিয়া সেই পইচাটো কমি যাব তেতিয়া তেওঁলোকৰ হয়তো যিখিনি ডেভেলপমেণ্ট তেওঁলোকৰ যিটো ষ্টেট ডেভেলপমেণ্টৰ কাৰণে তেওঁলোকৰ সেইটো হেম্পাৰ হ'ব পাৰে চ' সেইটো এটা ষ্টেটৰ এটা কনচাৰ্ণ এইটো লৈ পিনে আৰু নেক্সট কনচাৰ্ণটো হৈছে যে এ পি এম চিটো উঠাবনে নাই সেইটো লৈ এটা ডাউট হৈ আছে কিন্তু চেণ্টাৰে এইটো কৈছে এটা এছিয়ৰেঞ্চ দিছে যে এ পি এম চিটো ইনটেক্ট থাকিব মানে আগতে যেনেকৈ আছিলে সেনেকৈ এ পি এম চিটো থাকিব কিন্তু এ পি এম চিটো প্ৰথমতে হয়তো যেতিয়া ফাৰ্মাৰ্ছসকলে এটা নতুন এটা যেতিয়া এটা অপশ্যন এটা পাব যে তাত কোনো মিডলমেন নাথাকে কোনো ধৰণৰ টেক্স নালাগে তেতিয়া তেওঁলোকে যদি তাত গৈ পিনে বিক্ৰী কৰে তেতিয়া এ পি এম চিটো হয়তো এনে লং ৰাণত হয়তো লাহে লাহে ইনএফিচিয়েণ্ট হৈ যাব পাৰে বা লাহে লাহে হয়তো গৈ পিনে বন্ধ হৈ যাব পাৰে যদি তেনেকুৱা হৈ যায় এইটো এটা জাষ্ট এটা ষ্টিপুলেশ্যন হয় আমি যে ষ্টিপুলেটহে কৰিব পাৰোঁ এটা এজাম্পশ্যন হয় যদি তেনেকুৱা হৈ যায় তেতিয়া হয়তো তাত যিবোৰ লেবাৰাৰ্ছ আছে বা যিসকল তাত একাউণ্টেণ্ট আছে সেইসকলৰ যিখিনি জব সেই জবখিনি হয়তো তেওঁলোকে হেৰুৱাব এতিয়া আমি চাম ছেকেণ্ড লখন ছেকেণ্ডখন হৈছে দ্য ফাৰ্মাৰ এম্পাৱাৰমেণ্ট এণ্ড প্ৰটেকশ্যন এগ্ৰিমেণ্ট অন প্ৰাইচ এছিয়ৰেঞ্চ এণ্ড ফাৰ্ম ছাৰ্ভিচেছ বিল অফ 2020 এই যিখন নতুন ল ইয়াত কণ্ট্ৰেক্ট ফাৰ্মিঙৰ কথা কোৱা হৈছে কণ্ট্ৰেক্ট ফাৰ্মিং মানে এতিয়া ফাৰ্মাৰ্ছসকলে ডাইৰেক্ট যিবোৰ কোম্পানী আছে যিবোৰ ডাইৰেক্ট যিবোৰ ইনষ্টিটিউচনেল বায়াৰ্ছ তেওঁলোকৰ লগত এটা ডাইৰেক্ট কণ্ট্ৰেক্ট কৰিব চ' কেনেকৈ কণ্ট্ৰেক্ট কৰিব এগ্ৰিমেণ্টখন কেনেকৈ হ'ব সেই গোটেই ফ্ৰেমৱৰ্কটো এইখন লত দিয়া হৈছে এতিয়া কি হ'ব যিসকল কোম্পানী তেওঁলোকে যেতিয়া এখন এগ্ৰিমেণ্ট বনাব 5-6 months আগতে তেওঁলোকে ক্ৰপৰ সেই ক্ৰপছবোৰৰ ৰেটটো ডিচাইড কৰিব ইয়াত এটা যিটো পজিটিভ ছাইডটো এইটো হয় যে ধৰি ল'লোঁ যদি এগ্ৰিমেণ্টখনত এনেকুৱা হৈছে 1 quintal ঘেঁহু বা 1 quintal যিখিনি উইট সেইখিনি যেতিয়া তেওঁলোকে 1 quintal যেতিয়া কিনিব তেতিয়া তেওঁলোকে 2200 rupees দিব বুলি তেওঁলোকে এগ্ৰিমেণ্টত তেওঁলোকে সেইটো এগ্ৰিমেণ্ট বনালে সেইবাৰ যদি ঘেঁহুৰ যিটো প্ৰডাকশ্যন যদি বহুত বেছি হয় তেতিয়া মাৰ্কেট ফিজটো বহুত কমি যাব মাৰ্কেটৰ যিটো প্ৰাইচটো সেইটো বহুত কমি যাব ফৰ এক্সাম্পল যদি মাৰ্কেটৰ প্ৰাইচ যদি 1800 হৈ যায় 1800 হৈ যায় আৰু তেওঁলোকে এগ্ৰিমেণ্টত 2200 দিম বুলি কৈছে তো তেতিয়া কি হ'ব খেতিয়কসকলৰ লাভ হ'ব আৰু যদি কিবা কাৰণত সেই এগ্ৰিমেণ্টটো যদি তেওঁলোকে নামানে যদি কিবা ডিছপিউট হয় সেই ডিছপিউটটো ছেটেল কৰাৰ কাৰণে কনচিলিয়েশ্যন বৰ্ড থাকিব চ' প্ৰথমতে কনচিলিয়েশ্যন ইন দ্য কনচিলিয়েশ্যন হিচাপে সেই ছেটেলমেণ্ট অফ ডিছপিউটটো থ্ৰু কনচিলিয়েশ্যন হ'ব যদি 30 days হৈ যায় যদি কনচিলিয়েশ্যনত যদি সেইটো ছল্ভ কৰিব নোৱাৰে তেতিয়া পাৰ্টিজ মে এপ্ৰ'চ দ্য চাব ডিভিজনেল মেজিষ্ট্ৰেট ফৰ ৰিজলিউশ্যন চাব ডিভিজনেল মেজিষ্ট্ৰেটৰ ওচৰত যাব পাৰে আৰু পাৰ্টিজ হেভ দ্য ৰাইট টু আপিল তেওঁলোকে যদি মেজিষ্ট্ৰেটৰ যিখিনি ডিচিশ্যন সেইটো লৈ পিনে তেওঁলোকে যদি কিবা যদি প্ৰব্লেম তেওঁলোকে যদি তেতিয়া তেওঁলোকে প্ৰব্লেম থাকিলে তেওঁলোকে এপিলো কৰিব পাৰে তেওঁলোকে যদি হেপ্পী নহয় ডিচিশ্যনটো লয় তেনেহ'লে তেওঁলোকে এপিল কৰিব পাৰে তেতিয়া এপিলেট অথৰিটি আছে সেই এপিলেট অথৰিটি ইজ প্ৰিচাইডেড বাই দ্য কালেক্টৰ অৰ দ্য এডিশ্যনেল কালেক্টৰ আৰু এটা কথা ইয়াত দিয়া হৈছে যে হাউএভাৰ ন' একশ্যন কেন বি টেকেন আগেইনষ্ট দ্য এগ্ৰিকালচাৰেল লেণ্ড অফ ফাৰ্মাৰ ফ্ৰম ৰিকভাৰী অফ এনি ডিউজ মানে ফাৰ্মাৰৰ যিখিনি এগ্ৰিকালচাৰেল লেণ্ড আছে সেইখিনিৰ ওপৰত কোনো একশ্যন ল'ব নোৱাৰে ডিউজ ৰিকভাৰ কৰিবৰ কাৰণে সেইখিনিৰ ওপৰত কোনো একশ্যন ল'ব নোৱাৰে
কিন্তু ইয়াত যিখিনি কনচাৰ্ণ, সেইখিনি কনচাৰ্ণটো হৈছে যে ফাৰ্ষ্টতে এনেকুৱা হ'ব পাৰে, মানুহ যিসকলে খেতিয়কসকলৰ এইটো এটা ডাউট হৈ আছে যে প্ৰথমতে হয়তো তেওঁলোকক যিখিনি কণ্ট্ৰেক্ট প্ৰাইচ, যিখিনি এগ্ৰিমেণ্টত যিখিনি তেওঁলোকক প্ৰাইচ দিয়া হ'ব কণ্ট্ৰেক্ট প্ৰাইচ, প্ৰথমতে হয়তো তেওঁলোকৰ ফাণ্ডিং ভাল হ'ব, তেওঁলোকক প্ৰাইচ ভাল দিব, কিন্তু লং ৰাণত যেতিয়া সেই কোম্পানীটো তেওঁলোকৰ যিখিনি প্ৰফিট মাৰ্জিনটো তেওঁলোকে চাব, চ' পিছলৈ গৈ হয়তো এনেকুৱা হ'বও পাৰে হয়তো তেওঁলোকক সেই কণ্ট্ৰেক্ট প্ৰাইচটো কমকেও দিব পাৰে। যদি মাৰ্কেট প্ৰাইচ যদি 1800 আছে, তেওঁলোকক হয়তো 1600 তেওঁলোকে এটা এগ্ৰিমেণ্ট বনাব পাৰে যে আপোনালোকে 1600 আমাক বিক্ৰী কৰক বুলি। সেইকাৰণে ফাৰ্মাৰ্ছসকলৰ এটা ডিমাণ্ড, সেই ডিমাণ্ডটো হৈছে যে MSPটো তেওঁলোকে ষ্ট্ৰেংথেন কৰিব বিচাৰিছে। কাৰণ এই 3খন এক্টতে MSPৰ কথা কোনো, তেনেকুৱা MSPৰ কথা কোনো কোৱা হোৱা নাই। নো ষ্টেটিউটৰী প্ৰভিজন ইজ গিভেন অন MSP, MSPত কোনো ষ্টেটিউটৰী প্ৰভিজন দিয়া নাই। সেইকাৰণে তেওঁলোকৰ এটা কনচাৰ্ণ, তেওঁলোকৰ এটা ডাউট হৈ আছে, যদি MSP নাথাকে, যদি MSPটো উঠাই দিয়ে তেতিয়া কি হ'ব, তেওঁলোকক হয়তো MSPৰ তলতো তেওঁলোকে কণ্ট্ৰেক্ট প্ৰাইচ যদি কৰি দিয়ে, যদি MSPৰ তলত তেওঁলোকক বিক্ৰী কৰিবলৈ কয়, তেতিয়াহ'লে তেওঁলোকে কি কৰিব? সেইকাৰণে তেওঁলোকে এটা ডিমাণ্ড কৰিছে যে MSPটো তেওঁলোকে ষ্ট্ৰেংথেন কৰিব বিচাৰিছে, MSPটো তেওঁলোকে ইনক্ৰিজ কৰিব খুজিছে। MSP মানে যিটো মই অলৰেডি ডিছকাছ কৰিলোঁ, যিটো মিনিমাম ছাপৰ্ট প্ৰাইচ, আৰু MSPটো তেওঁলোকে MSP টু বি মেড এ লিগেল ৰাইট, তেওঁলোকে MSPটো লিগেল ৰাইট হিচাপে বিচাৰিছে। এতিয়া যিখন থাৰ্ড যিখন ল, সেইখন হৈছে দ্য এচেনচিয়েল কমোডিটিজ এমেণ্ডমেণ্ট এক্ট অফ 2020। চ' এইখন এক্টত কি হৈছে, ইয়াত কিছুমান এচেনচিয়েল কমোডিটিজ কিছুমান মেনশ্যন কৰা থাকে, আৰু তেতিয়া কি হয়, সেই এচেনচিয়েল কমোডিটিজবিলাক গভৰ্ণমেণ্টে ৰেগুলেট কৰে, কিমান এমাউণ্টত তেওঁলোকে কিমান এমাউণ্ট সেই কমোডিটিজখিনি, কিমান এমাউণ্ট তেওঁলোকে ষ্ট'ৰ কৰি ৰাখিব পাৰিব, কিমান কোৱাণ্টিটি তেওঁলোকে ষ্ট'ৰ কৰি ৰাখিব লাগিব, তেওঁলোকৰ কোৱাণ্টিটি কোৱালিটিটো কেনেকুৱা হ'ব লাগিব, এই গোটেইখিনি ষ্টেটে ৰেগুলেট কৰে। চ' তেতিয়া তাত যিটো ফুড হোৰ্ডিং যিটো, সেইটো মেইনটেইন হৈ থাকে। ফুড হোৰ্ডিং তেনেকুৱা ধৰণৰ কোনো নহয়। ফুড হোৰ্ডিং মানে হৈছে কি হয়, যেতিয়া বহুত পৰিমাণৰ এটা, যেতিয়া এটা হিউজ এমাউণ্টত যদি কিবা এটা প্ৰডিউচ এটা যদি ষ্টক কৰি ৰাখে ইলিগেলি, সেইটো হৈছে ফুড হোৰ্ডিং। আগতে কি আছিলে, এনেকুৱা এটা মই এটা এক্সাম্পল লৈছোঁ, আগতে কি হয়, কেতিয়া যেতিয়া ছাপ'জ আলুৰ খেতি হৈছে, আলুৰ খেতি সেইবাৰ হয়তো খুব বেছিকৈ হৈছে, যেতিয়া খুব বেছিকৈ হয় তেতিয়া মাৰ্কেট প্ৰাইচটো কমি যায়। চ' মাৰ্কেট প্ৰাইচটো যেতিয়া কমিছিলে, কমি গৈছে, তেতিয়া কি হয়, সেই আলুখিনি বহুত পৰিমাণত তেওঁলোকে কিনি আনি পিনে তেওঁলোকে ষ্টক কৰি ৰাখিছে। ষ্টক কৰি ৰাখি তেওঁলোকে প্ৰথমতে উলিয়াই দিয়া নাই, কিন্তু যেতিয়া প্ৰাইচটো যেতিয়া বাঢ়ি গৈছে, যেতিয়া মাৰ্কেটত প্ৰাইচটো বাঢ়িছে, সেইবাৰ তেওঁলোকে সেই আলুখিনি উলিয়াই দিছে। চ' এনেকুৱা হ'লে কি হয়, এটা আৰ্টিফিচিয়েল এটা প্ৰাইচ ফ্লাকচুৱেশ্যন হয়। চ' সেইখিনিৰ পৰা বচাবৰ কাৰণে ইয়াত যিকোনো এচেনচিয়েল কমোডিটিজ, ইয়াত সেই হোৰ্ডিঙৰ এগেইনষ্টত কিছুমান কিছুমান প্ৰিন্সিপাল আনিছিলে বা কিছুমান ল আনিছিলে যে হোৰ্ডিং কৰিব নোৱাৰে, সেইটো ইলিগেল হয়। কিন্তু এতিয়া যিখন নিউ এমেণ্ডমেণ্ট, ইয়াত কি কৰা হৈছে, চাৰ্টেন আইটেমছ, কিছুমান আইটেমছ সেই লিষ্টখনৰ পৰা, কমোডিটিজৰ পৰা ৰিমুভ কৰা হৈছে। সেইবোৰ হৈছে চিৰিয়েল, পালচেছ, অইল ছিড, অনিয়ন, পটেটো। চ' এইবিলাক সেই যিখন কমোডিটিজ লিষ্টৰ পৰা ৰিমুভ কৰা হৈছে। এতিয়া কি হ'ব, যেতিয়া ৰিমুভ কৰা হৈছে, গভৰ্ণমেণ্টে সেইবোৰ ৰেগুলেট নকৰে, চ' সেইবোৰ হয়তো এটা আনলিমিটেড ষ্টকিং হ'ব পাৰে। চ' নাও দ্য গভৰ্ণমেণ্ট কেন নট ষ্টপ আ ছুপাৰ মাৰ্কেট অৰ এনি আদাৰ ৰিটেইলাৰ ফ্ৰম হোল্ডিং from holding all these stuffs unless there is a war, famine, natural calamities, price rise up to 100% of perishable goods and 50% of the increase of non-perishable goods. So etia sarkare he kono stock limit nai, এতিয়া কোনো ষ্টক লিমিট নাই। ষ্টক লিমিট তেতিয়া আনিব পাৰিব যদি কিবা নেচাৰেল কিবা কেলামিটি হয় বা কিবা ৱাৰ হৈছে, বা যদি সেই যিবিলাক পাৰ্চিয়েবল গুডছ সেইবিলাকত যদি 100% প্ৰাইচ বাঢ়ি যায়, আৰু যিবিলাক নন পাৰ্চিয়েবল গুডছ যদি 50% প্ৰাইচ বাঢ়ি যায়, তেতিয়াহে চৰকাৰে এটা ষ্টক লিমিট এটা আনিব পাৰিব। আদাৰৱাইজ তেওঁলোকে নোৱাৰে, সেইটো আনলিমিটেড ষ্টকিং পচিবল। চ' ইয়াতে এতিয়া কি হ'ব পাৰে, ইয়াৰ যিটো কনচাৰ্ণ সেইটো হৈছে, যিবোৰ ক্ৰিটিক্সসকলে যিটো এটা তেওঁলোকে নিগেটিভ যিটো সেইটো কৈছে, সেইটো হৈছে আৰ্টিফিচিয়েল এটা প্ৰাইচ ফ্লাকচুৱেশ্যন হ'ব পাৰে। চ' এইখিনিয়ে হৈছে সেই গোটেইখিনি এবাউট অল দিছ থ্ৰী লজ। চ' আই এম আ লাৰ্ণাৰ এণ্ড আই এম ষ্টিল লাৰ্ণিং, চ' মই এতিয়া শিকি আছোঁ। গতিকে মই যিখিনি পঢ়ি পিনে মই যিখিনি বুজিছোঁ সেইখিনি লৈ পিনে মই থুলমূলকৈ বুজাব ট্ৰাই কৰিছোঁ। হয়তো কিবা নতুন কিবা বস্তু বা কিবা কিবা হয়তো ৰৈ যাব পাৰে, গতিকে কিবা মই স্কিপ কৰি দিব পাৰোঁ, হয়তো ইম্পৰ্টেণ্ট পইণ্ট যে এনেকুৱা। গতিকে আপুনি যদি কিবা জানে যিটো মই ইয়াত কোৱা নাই বা মই জনা নাই, সেইটো আপুনি প্লিজ মোক কমেণ্ট ছেকশ্যনত জনাব, তেনেকৈ ময়ো শিকিম, আপুনিও শিকিব। আৰু এই ভিডিঅ'টোৰ জৰিয়তে মই আৰু এটা কথা ক'ব বিচাৰোঁ, যে আমি যাতে
ফুড যাতে ৱেষ্ট নকৰোঁ, কাৰণ মই বহুত দেখোঁ কি হয় কিছুমান বিয়া সভা যেতিয়া পাতে বা কিবা বাৰ্থডে চেলিব্ৰেশ্যন কৰিছে কিবা এনিভাৰ্চাৰী বা এনেকুৱা যেতিয়া পাতে তেতিয়া কি হয় যেতিয়া খোৱা বস্তু ৰৈ যায় তেতিয়া সেইবোৰ ৱেষ্ট কৰি দিয়ে, সেইবোৰ এনেই পেলাই দিয়ে। সেইটো যাতে আমি নকৰোঁ, কাৰণ আজিকালি এনেকুৱা বহুত এন জি অ'ছ আছে যাক আমি কণ্টেক্ট কৰিলে তেওঁলোকে আহি সেই ৰৈ যোৱা ফুডখিনি বা ৰৈ যোৱা সেই বস্তুখিনি তেওঁলোকে লৈ যায়, ৱেষ্ট নহয়। গতিকে আমি যাতে সেই ফুড ৱেষ্ট নকৰোঁ সেইটো যাতে আমি মনত ৰাখোঁ, কাৰণ আমাৰ যিসকল খেতিয়ক বন্ধু আছে তেওঁলোকে বহুত কষ্ট কৰে, তেওঁলোকে খেতি কৰে, গতিকে আমি যাতে ফুড ৱেষ্ট নকৰোঁ। চ' থেংক ইউ চ' মাছ, ষ্টে হেল্ডি, ষ্টে ছেফ, ষ্টে পজিটিভ, জয় হিন্দ।